এটা বেয়া খবৰ এম জি এনৰেগাৰ আঁচনিৰ পুঁজি কৰ্তন কৰা হৈছে কালিৰ বাজেটখনত কৃষকসকলৰ বাবেও নাছিল কোনো ব্যৱস্থা কালিৰ বাজেটখনত এম জি এনৰেগাৰ পুঁজি কৰ্তন কৰা হৈছে নিবনুৱাসকলৰ বাবে নিশ্চিতভাৱে এইটো এটা অতি বেয়া খবৰ এম জি এনৰেগাৰ পুঁজি কৰ্তন কৰা হ'ল কালিৰ বাজেটত কেন্দ্ৰীয় বাজেটে কৰ্তন কৰিলে এম জি এনৰেগাৰ পুঁজি 2022-23 বৰ্ষত এম জি এনৰেগাৰ যি পুঁজি আছিল বিগত বৰ্ষৰ তুলনাত 21.66% পুঁজি কৰ্তন কৰিছে বুলি আমি জানিব পাৰিছোঁ 2022-23 বৰ্ষত বাজেটত এম জি এনৰেগাৰ পুঁজি আছিল 73,000 কোটি টকা কিন্তু সেই পুঁজি বৰ্তমান কৰ্তন কৰা হৈছে সম্পূৰ্ণৰূপে কৰ্তন কৰা হৈছে পুঁজি 2023-24 বৰ্ষত ধাৰ্য কৰা হ'ল মাত্ৰ 60,000 কোটি টকা কেন্দ্ৰীয় বাজেটে কৰ্তন কৰিছে এম জি এনৰেগাৰ পুঁজি আৰু এম জি এনৰেগাৰ পুঁজি কৰ্তনে গ্ৰাম্য অৰ্থনীতিক যথেষ্ট প্ৰভাৱান্বিত কৰিব গ্ৰাম্য অৰ্থনীতিৰ বাবে যথেষ্ট এটা বেয়া খবৰ শোচনীয় অৱস্থাৰ সৃষ্টি হ'ব গ্ৰাম্য অৰ্থনীতিত সমান্তৰালকৈ নিবনুৱাসকলৰ বাবে এইটো এটা অতি বেয়া খবৰ বুলি ক'ব লাগিব গ্ৰাম্যাঞ্চলৰ নিবনুৱাসকলৰ ক্ষেত্ৰত নিশ্চিতভাৱে যথেষ্ট প্ৰভাৱ পৰিব এম জি এনৰেগাৰ পুঁজি কৰ্তনৰ লগে লগে যিহেতু এম জি এনৰেগাৰ জৰিয়তে বহু নিবনুৱাই তেওঁলোকৰ উপাৰ্জন উলিয়াবলৈ সক্ষম হয় আৰু সেইসকল নিবনুৱাৰ বাবে এইটো এটা অতি বেয়া খবৰ বিগত বৰ্ষৰ তুলনাত তেওঁলোকে 21.66% পুঁজি কৰ্তন কৰিছে 2022-23 বৰ্ষত বাজেটত এম জি এনৰেগাৰ পুঁজি আছিল 73,000 কোটি টকা কিন্তু 23-24 বৰ্ষত ধাৰ্য কৰা হ'ল মাত্ৰ 60,000 কোটি টকা এম জি এনৰেগাৰ পুঁজি কৰ্তনে গ্ৰাম্য অৰ্থনীতিক প্ৰভাৱ পেলাব গ্ৰাম্যাঞ্চলৰ যিসকল নিবনুৱা আছে তেওঁলোকক প্ৰভাৱ পেলাব তেওঁলোকে যিহেতু এম জি এনৰেগাৰ জৰিয়তে উপাৰ্জনৰ পথ মুকলি কৰিবলৈ সক্ষম হয় সেইসকল নিবনুৱাৰ বাবে এইটো এটা অতি বেয়া খবৰ ইয়াৰ লগে লগে গ্ৰাম্য অৰ্থনীতিত ব্যাপক প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে গ্ৰাম্যাঞ্চলৰ নিবনুৱাসকলৰ ক্ষেত্ৰত নিশ্চিতভাৱে প্ৰভাৱ পেলাব এই পুঁজি কৰ্তনটোৱে এম জি এনৰেগাৰ পুঁজি কৰ্তনৰ প্ৰভাৱ পৰিব গ্ৰাম্যাঞ্চলত প্ৰভাৱ পৰিব গ্ৰাম্যাঞ্চলৰ নিবনুৱাসকলৰ ক্ষেত্ৰত